এই ফালে গাহৰি আৰু ইয়া ছাতি লৈ। হেল্ল' ফ্ৰেণ্ড, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ। আজি যাবলৈ লৈছোঁ এঠাইলৈ। ক'লৈ যাম, কি কথা, থাম্বনেইল আৰু টাইটেল লিখিটো গম পাইছে, তো সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিলোঁ। ক'ৰবাত যাবলৈ ওলালে এক ঘণ্টা আধা ঘণ্টাৰ কাৰণে হ'লেও মোনাৰ পেকিংখিনিতো কৰিবই লাগিব। আৰু মোনা আৰু মই ওলালোঁ যাবলৈ, ঘৰত তালা চালা মাৰিলোঁ। এতিয়া আমি গৈ আছোঁ, ছাতিটো ধৰি আছোঁ, সেইটো কাৰণে ভিডিঅ'টো কৰা অলপ দিগদাৰী হৈছে। তো একেবাৰে ঠাইলৈ গৈ আপোনালোকক লগ পাই আছোঁ। আজিৰ ভিডিঅ'টো বিশেষ, আৰু সেই বিশেষ ঠাইলৈ আহি পালোঁ, আপোনালোকক দেখুৱাইছোঁ। চাওকচোন, এইখন মাহঁতৰ হোটেল, আৰু এইখন হোটেল চলাই মাহঁতে আমাক সৰুৰ পৰা ডাঙৰ কৰিলে, বিয়া বাৰু দিলে, আৰু বৰ্তমানো মাহঁতে এই হোটেলখন চলাইয়ে খাই আছে। মাহঁতে নিজৰে হোটেল হয় এইখন, আৰু হোটেলখন আপোনালোকক অকণমান দেখাই দিছোঁ। বাহিৰত বেছিন এটা আছে হাত ধুবলৈ, এনেকৈ ডেস্ক বেঞ্চবোৰ পাৰা আছে। আৰু এইজনী ভণ্টি, ভণ্টিয়ে মোনাক লৈ আছে, তাই ডিউটি কৰে কেঞ্চাৰ হস্পিটেলত, কিন্তু তাই মাজে মাজে সময় ওলাই আহে মাহঁতক অকণমান সহায় কৰিবলৈ। ফোনপে'ৰো ব্যৱস্থা আছে, আৰু মাহঁতক সহায় কৰিবলৈ আহে কাৰণ আমাৰ দোকানত কৰ্মচাৰী নাই, মা দেউতাই অকলে সকলোখিনি কাম কৰে। এতিয়া বুলকচোন পাকঘৰলৈ লৈ যাওঁ মাহঁতে বনোৱা খাদ্য সামগ্ৰীবোৰ, কি কি বনাইছে আপোনালোকক দেখুৱাওঁ। আজি কি কি বনাইছে মা? আজি চিকেন, পক, পকোৱান মাছ, চব্জি ভাজি, দালি, মাছ পোৰা, আৰু চালাড, আৰু এয়া চিকেন। দেউতাই কি লাৰি আছে, কি বনাই আছে? সৰু মাছ। আৰু সেই হ'ল সেই বেঙেনা, আলু, তৰকাৰী, এয়া বিন আলু, এয়া বেঙেনা, এয়া পোৰা মাছৰ চাটনি, এইফালে দালি, এইফালে ভাত, আৰু এইফালে শাক ভাজিব। এয়া এইফালে গাহৰি। মা কিমান চনৰ পৰা দোকান দিছে আমাৰ? 2090ৰ পৰা। আগতে দৰ্জা আছিল, তাৰপিছত এইবাৰ লকডাউনত আমি দোকানটো পকা কৰি বনাইছোঁ। ইয়াতে চব ডক্টৰবিলাকে খায়। এতিয়া নামটো দি দিছোঁ বাইদেউ হোটেল। এইফালে মই শাক ধুবলৈ ওলাইছোঁ। কেতিয়াবা সময় পালে আহি ময়ো মাহঁতক সহায় কৰোঁ। আগতে প্ৰায়ে কৰিছিলোঁ বিয়াৰ আগতে, ময়ো ডিউটি কৰিছিলোঁ। ডিউটিৰ পৰা আহি দোকানত মই মাহঁতক যিমান পাৰোঁ সহায় কৰোঁ। সৰু থাকোঁতে স্কুলৰ অৱস্থাটো মানে সহায় কৰিছিলোঁ, কিন্তু বিয়াৰ পিছত এতিয়া বেবি এটা হোৱাৰ পিছত দিগদাৰী হয় দিয়কচোন। এইফালে মায়ে বনাই আছে শাক ভাজি, এইফালে ৰুটি বনাই আছে আমি চাহ খাবলৈ। আৰু এতিয়া চাহ খাই লৈছোঁ, গৰম গৰম চাহ, আৰু পৰঠা বনাইছিলে মায়ে। আৰু মাৰ হাতৰ চাহ ভাত খুব টেষ্টি হয়, এইফালে মই ভাত ৰেডি কৰিলোঁ। আৰু এতিয়া ফেৰিয়ালা আহিছে, ভাবিলোঁ ফেৰিয়ালাৰ পৰা কিবা ৰাখোঁ। এই ফেৰিয়ালাজন 30 বছৰ হ'ল, এনেকৈ কান্ধত ভাৰ বান্ধি গোটেই গুৱাহাটীখন ফুৰি ফুৰি তেওঁৰ বস্তুবোৰ বিক্ৰী কৰে, আৰু তেওঁৰ বস্তুবোৰ খুব ধুনীয়া ধুনীয়া বস্তু পায় তেওঁৰ তাতে। আপোনালোকক অকণমান দেখাই দিছোঁ, চাওকচোন আপোনালোকে। কাণফুলিবোৰ যে ইমান ধুনীয়া, আৰু বিৰাট ধুনীয়া ধুনীয়া ডিজাইন।
ময়ো দুটামান কিবা ৰাখিলোঁ আৰু বজাৰত আহিলে আমাৰ মাইকী মানুহবিলাকৰ স্বভাৱে নহয় কিবা কিবি নল'লে মনটো শান্তি নালাগে ভাল লগা বস্তুবোৰ ল'লেহে মনটো ভাল লাগে নহয়নে আৰু মই ক্লিপ কাণফুলি ফণি দুখন আৰু এনেকৈ কিবা কিবি ৰাখিলোঁ আৰু দুটামান এতিয়া ভাত খাবলৈ লৈছোঁ কাৰণ ঘৰত যাবলৈ হৈছে মোনাৰ বেছি দেৰি বাহিৰত ৰখাটো ভাল নহয় সেইটো কাৰণে ভাত চাত খাইতে ঘৰত যাম আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ফ্ৰেণ্ড আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ